নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোক সকলো কুশলে আছে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ খুবেই ধুনীয়া কেচমেড কাপোৰত ক্ৰছ ষ্টিচ চিলাইৰে কৰিব পৰা কেইটামান ফুলৰ ডিজাইন তথা আৰ্হি। এই ফুলৰ ডিজাইনবোৰ আপুনি বিছনা চাদৰ, গাৰু কভাৰ, টেবুল কাপোৰ, চেয়াৰ বেগ আদি সকলোতে কৰিব পাৰিব। খুবেই ধুনীয়া লাগে। এয়া চাওক, ইমান ধুনীয়া লতা ফুলৰ এই ডিজাইনবোৰ। আপোনালোকে ইচ্ছা কৰিলে তাঁতশালত মেখেলা চাদৰ, চাদৰৰ ছাইড পাৰি, স্ক্ৰাফ আদিত এই ফুলৰ ডিজাইনবোৰ বাচিব পাৰিব। খুবেই ধুনীয়া লাগে। বন্ধু বান্ধৱীসকল, আপুনি যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো ভিজিট দিছে, প্লিজ তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়াহে মই লৈ অনা এনেধৰণৰ ধুনীয়া ধুনীয়া ফুলৰ ডিজাইন বা চানেকি আপুনি পাই থাকিব। আৰু ভিডিঅ'টো ভাল পালে নিশ্চয়কৈ লাইক এটা কৰিব আৰু আপোনাৰ ফ্ৰেণ্ডছ তথা ফেমিলিৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, যাতে আপোনাৰ লগতে আন 10 জনেও এই ডিজাইনসমূহ লাভ কৰিব পাৰে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোলৈকে ধন্যবাদ থাকিল।